नमस्कार वेलकम टू श्योर सक्सेस। सो डियर स्टूडेंट्स आम कब भिडिओ हल जो इंटरोगेटिव सेंटेंसक केनेदरे एक्टिवर पर पेसिव चेन्ज कर लगे शिकी आसो आलोचना कर आज मैं भाई भिडिओ मैं इंटरोगेटिव सेंटेंसर गोटे कथाख शेष कर दीम तार पद बेलेग किसान कथा आसेखिलो आगे गति के समय नष्ट नक बोले आगे लास्ट जो भिडिओ आदमी आलोचना करम्पल प्रेजेन्ट सीम्पल पास इंटरोगेटिव सेंटेन्सक हाउ टू चेन्ज इट फ्रम एक्टिव टू पेसिव देन आम डिस्काश करल कन्टिन्यूस हम प्रेजेन्ट कन्टिन्यूस हम पास कन्टिन्यूस हम तार के चेन्ज कर इंटरोगेटिव सेंटेन्स और आज मैं सेंटेन्स लिखीम पार्फेक्टर सेंटेन्स लिखीम और हे पार्फेक्टर इंटरोगेटिव सेंटेंस टू हाउ टू चेंज इट केनेदरे वॉइस चेंज करिबो लागे हे कथा टू अकमान आमी आलोचना करिम। मय जदि एटा सेंटेंस लिखु मय लिखिसु हैव यू डन द वर्क ठीक আছে মই একেখিনি কথাকে রিপিট কৰি না থাকো ইয়াক আমি এটা কি কৰিব লাগিব অ্যাসারটিভ কৰিলো গটিকে কৰিম যে হ্যাভ ইউ ডান দা ওয়ার্ক ইন্টারোগেটিভ সেন্টেন্স টু অ্যাসারটিভ সেন্টেন্স টু হ'ব ইউ হ্যাভ ডান দা ওয়ার্ক নাও উই হ্যাভ টু চেঞ্জ वर्क जिहेतु गम पाइछो एटु होइ गल एटा प्रेजेन्ट पार्फेक्टर सेन्टेन्स गतिके प्रेजेन्ट पार्फेक्टर स्ट्राक्चर टु लगन लगत मनलै लै आना आमी यूज करिब लागिब हेव हेज देन उइ हेव टु यूज बीन देन मेन वर्बर पास्ट पार्टिसिपल ठीक আছে गति के द वर्कर कि बहुत हेज बहुत ने हेज बहुत अफकोर्स हेज बहुत द वर्क हेज तार पिसोट बीन द वर्क हेज बीन डन बाय यू और एक कथा आलोचना करूँ जैसे पार्फेक्टर आम चेन्ज करूँ एट दैट टाइम जो वर्बर फर्म यूज हो चिंता नक यूज कर दिले हल कारण सीटे हो गल पास पार्टिसिपल फर्म ठीक আছে গতি কে ইয়াত এটা আমি এ অ্যাসারটিভ সেন্টেন্স টু প্যাসিভ সেন্টেন্স টু আমি পালো যে দা ওয়ার্ক হ্যাজ বিন ডান বাই ইউ এটা বোর্ডখন সরুভাবে মই সেন্টেন্স এটা মুছি দিউ মই মাজৰ সেন্টেন্স টু মুছি দিছো মুছি পেলাই মই এটা করিম যে আমি এটা কি কৰিব লাগিব লাস্ট যোনটো রুল আছিলে Now we have to convert the passive sentence into interrogative one. Interrogative koribo lagibo. And for that, ami ki koribo lagibo. Jetia ei sentence to ami interrogative korim, ami jetia has to agole loi anile hol. Thik ase? Gotike iar answer hoi jabo. Has the work been Done by you. बुझी पालूने मैं जो लास्टर सेंटेंस तो मुसी दूँ आम क्वेश्चन तो आव यू डान द वर्क और ये हेव यू डान द वर्क ये सेंटेंस तो एक्टिवर पर पेसिव चेन्ज करते आंसर तो पालू हेज द वर्क बीन डान बाय यू बाकी जीखिनि काम करिलु लिखिसिलु अकमान आगते जो तुम लोग बहुत लिखि लिखि गैसा निश्चय भालकै बुझी पाबा गति के गोटेखिनि काम करार पिसत दिस इज द आन्सार आई थिंक पास्टर ओके पास्टर बेलेग एटा आमी नकरू एटुते मय जदि तोमालोक कय दिसु हुना ए सेन्टेन्स तुते मय जदि करिलु हेटेन जे हेड यू डन द वर्क तेने होले तार आन्सार टु होले जेन हेड द वर्क बीन डन बाय यू कारण किसुमान कथा सदाय मनत राखिबा जेतिया आमी टेन्स पढ़िसिलु हे समयतो कइसिलु जे जेतिया आमी पास्ट परफेक्ट कहु चिंता करिबलगिया एकु नाय कारण अकल आमी हेडे यूज करिब लागे जेतिया आमी प्रेजेन्ट परफेक्ट कहु चिंता अकमान करिब लगा होय जे हेव यूज करिम ने हेज यूज करिम ओदिके एक क्षेत्र एतो सुविधाजनक पास्ट परफेक्टर क्षेत्र जे वी हेव टू ओनली यूज हेड त
তার বাহিরে বেলেগ চিন্তার কোনো কারণ নাই। গতিকে এই সেন্টেন্সটি যদি পাস্ট পারফেক্টৰ ইন্টাৰোগেটিভ সেন্টেন্স হলে দেন হেড থাকিল হয় আৰু এই আনসারটো তোমালোকে হেড ইউজ কৰিব লাগিলে হয়। নিশ্চয় বুজি পাইছা এইখিনি কথা। এতিয়া আমি যে WHৰ আৰম্ভ হোৱা কোৱেশ্চন যোনবোৰ ইন্টাৰোগেটিভ সেন্টেন্স সেইবোৰক নো এক্টিভৰ পৰা বেছিবলৈ কেনেদৰে চেঞ্জ কৰিব পাৰি অকমান সেইখিনি কথা আলোচনা কৰো। একে কথা খালি দেখিলে আমাৰ হঠাতে এনেকুৱা লাগে যেন এইটো কেনেকুৱা ধৰণৰ সেন্টেন্স, কৰ পৰা আৰম্ভ কৰিম, কেনেকৈ কৰিম, চিন্তাৰ কোনো একো কথাই নাইকিয়া। গোটেইখিনি এইখিনিয়ে ৰুল। দুই এটা চেন্টেন্স যেতিয়া কৰিম তোমালোকে বুজিবা যে অ এইখিনি দেখোন একেবাৰে সহজ। গতিকে বোলে আমি তেনেকুৱা কেইটামান চেন্টেন্স ট্ৰাই কৰি চাওঁ। এতিয়া চোৱা আমি অকণমান বেলেগ ধৰণৰ WHৰে আৰম্ভ হোৱা সেইবোৰ ইণ্টাৰোগেটিভ চেন্টেন্সৰ অকণমান চেঞ্জ কৰিবলৈ ট্ৰাই কৰিম। মই এটা চেন্টেন্স লিখোঁ, মই লিখিছো যে where did you see him, ঠিক আছে? গতিকে অকমান আগলৈকে আমি কৰি আছিলো যে এনেকুৱা ধৰণৰ ধৰা did you see him তেনেকুৱা ধৰণৰ কুৱেশ্যন কৰিছো, এতিয়া where এটা আহিব লাগো। এতিয়া অকমান মানে দেখি এনেকুৱা লাগিছে এতিয়া কেনেকে কৰো, কেনেদৰে কৰ পৰা আৰম্ভ কৰো, হয়নে নহয়? একেবাৰে সহজ, অকমান খালি মন দিয়া। অলপ আগতে আমি যিখিনি কৰিছো আমি ইন্টাৰোগেটিভ সেন্টেন্সৰ যেনেদৰে এক্টিভৰ পৰা পেছিভলৈ চেঞ্জ কৰোঁ গোটেই কথাখিনি একে। অকণমান খালি ভালকে মন দিয়া, ধুনীয়াকে তোমালোকে বুজি পাবা কথাটো। ৱেৰ ডিড ইউ চি হিম, যেতিয়াই তোমালোকে এনেকুৱা ধৰণৰ চেন্টেন্স পাবা প্ৰথমে তোমালোকে কি কৰিবা, এই ৱেৰটোৰ কথা পাহৰি যোৱা, পাহৰি যোৱা যে এই ডিডৰ আগত কিবা এটাও আছে আৰু সেই কথাটো পাহৰি যোৱা। তোমালোকে সেই কথাটো পাহৰি ডিড ইউ চি হিম এই চেন্টেন্সটোক তোমালোকে এচাৰ্টিভ কৰা। এটা ডিড ইউ চি হিম এই চেন্টেন্সটো এচাৰ্টিভ কৰিলে কি হ'ব বাৰু? ডিড ইউ চি হিম পঢ়ি গম পাইছো যে এইটো কিহৰ এটা চেন্টেন্স হৈ গ'ল, এইটো হৈ গ'ল পাষ্ট, চিম্পল পাষ্টৰ এটা চেন্টেন্স, ইজ নট ইট? গতিকে আমি কি কৰিব লাগিব, এই চেন্টেন্সটোক ডিড ইউ চি হিম চেন্টেন্সটোক এচাৰ্টিভ কৰোঁতে চিম্পল পাষ্টৰ আমি এচাৰ্টিভ কৰিব লাগিব। গতিকে হ'ব যে ইউ স হিম, হয়নে নহয়? ইউ স হিম এই এচাৰ্টিভ চেন্টেন্সটোক তোমালোকে ইণ্টাৰোগেটিভ কৰি দিয়াচোন কি হ'ব, তেতিয়া হ'ব ডিড ইউ চি হিম পাবা নে নাপাবা তোমালোকে? এইটো তোমালোকৰ যদি মনত অকণমান কনফিউজন থাকে যে মই যোনটো ইণ্টাৰোগেটিভ চেন্টেন্সক এচাৰ্টিভ কৰিছো সেই চেন্টেন্সটো শুদ্ধ হৈছে নে নাই হোৱা, তেনেহলে আটাইতকৈ সহজ উপায়টো হৈ গ'ল যোনটো এচাৰ্টিভ চেন্টেন্স পাইছা সেই এচাৰ্টিভ চেন্টেন্সটোক তোমালোকে আকৌ ইণ্টাৰোগেটিভ কৰি চোৱা, আৰু লিখি থোৱা চেন্টেন্সটো যদি পাইছা ইট মিনচ ইয়ৰ এচাৰ্টিভ চেন্টেন্স ইজ কাৰেণ্ট। গতিকে ইয়াত আমি ক'লো যে ইউ স হিম, আৰু এই ইউ স হিম এই চেন্টেন্সটোক যদি মই কুৱেশ্যন মাৰ্কলৈ লৈ যাওঁ, যদি ইণ্টাৰোগেটিভ চেন্টেন্স বনাওঁ তেনেহ'লে হ'ব ডিড ইউ চি হিম। গতিকে এচাৰ্টিভ কৰাৰ পিছত যিখিনি ৰুল গোটেইখিনি ফ'ল' কৰি গৈ থাকা। ছেকেণ্ডটো হৈ গ'ল যে এই এচাৰ্টিভ চেন্টেন্সটোক আমি এতিয়া পেছিভ কৰিম, গতিকে কি হ'ব, হি ৱাজ চি স চিন, বুজি পাইছা আমি পাষ্ট পাৰ্টিচিপল ইউজ কৰিছো, হি ৱাজ চিন বাই ইউ, ঠিক আছে, হি ৱাজ চিন বাই ইউ এই চেন্টেন্সটোক আমি পেছিভ কৰিলো। এতিয়া এই পেছিভ চেন্টেন্সটোক থাৰ্ড যোনটো ৰুল আছিল ইণ্টাৰোগেটিভ চেন্টেন্সলৈ কনভাৰ্ট কৰি দিয়া, চেঞ্জ কৰি দিয়া, কি হ'ব, ৱাজ হি চিন বাই ইউ, হ'লনে, ৱাজ হি চিন বাই ইউ। এতিয়া তোমালোকে ভাবিছা চাগে যে এটা ৱেৰ এটা আছিলে সেইটো নোহোৱা হৈ গ'ল, দেখোন একো নোহোৱা হোৱা নাই, ইমানখিনি কাম যে কৰিলা তাৰপিছত এতিয়া কি কৰিবা, আনচাৰটো লিখোঁতে ৱেৰ ৱাজ হি চিন বাই ইউ ডেট ইজ দ্য আনচাৰ। যোনটো এইটো থাকিব ৱেৰ হু ৱাই যি থাকে সেইটো আগত জাষ্ট বহাই দিয়া তোমালোকে। কিছুমানৰ ক্ষেত্ৰত অকণমান বেলেগ হয়, হু থাকিলে অকণমান বেলেগ হৈ যাব পাৰে, সেইটো আমি আলোচনা কৰিম। কিন্তু সাধাৰণতে এতিয়া ধৰা এইটোত কি হ'ব যে ৱেৰটো তোমালোকে বহাই দিয়া, ৱেৰ ৱাজ হি চিন বাই
you. Where was he seen by you? That is the answer. Amar question to asil. Where did you see him? Answer to hoi gol. Where was he seen by you? Bujhi paisune baro. Eku mane tan ekui nai. Pun prashme moi kon je enekua sentence tumaloke pratham word to pahori jua. Word to pahori tumaloke ki koriba. Je jikhini pisor khini ase portion. Ke portion tu tumaloke assertive kori dia. Assertive er bisoy ekai khini rule. Ke assertive sentence tu ke tumaloke passive kora, passive to interrogative kora. Ke interrogative sentence tur agot ei word tu logai dia hoi gol. जो एक्सेप्शनल कथा আছে সেইখিনি কথা আমি পাতিম মই জেনারেল রুল টু কই আছো তোমালোক বেলেগ এটা সেন্টেন্স আমি ট্রাই কৰি চাও ইয়ার পিছত আৰু এটা সেন্টেন্স মই লিখুছো আ Why have you bought this? ठीक আছে এটা ইয়াতো সোয়া যে আগতে আমি জেনেকা কৰি আছিলু তেনেকটকে অকমান বেলেগ বেলেগটো বেলেগ একোই নাই why used to এ অকমান সেন্টেন্স টু বেলেগ কৰি দিছে ইয়াৰ আগতে যোনটো ঠিক কৰিছিলু যেটো where আছিলে তাৰ লগত একেবাৰে একে জি কিটা রুল আমি ইন্টারোগেটিভ সেন্টেন্সত ফলো কৰো সেইখিনি আমি ইয়াতো ফলো কৰি আছো বারে বারে কিন্তু মনত ৰাখিবা ইয়া বেলেগ আমি একো কাম কৰা নাই গতিকে এই সেন্টেন্সটো যেতিয়া আমি কি কৰিম অ্যাসারটিভ সেন্টেন্স কৰিলো আৰু মই কৈছো আৰম্ভণিতে যে তোমালোকে হোয়াইটৰ কথা পাহৰি যাবা একদম লাষ্টত মনত পেলাবা গতিকে যে আমি হোয়াইটো নাই বুলি ভাবিলো হোয়াইটো নাই নহুৱাকে কি হৈছে হ্যাভ ইউ বট দিস হ্যাভ ইউ বট দিস সেন্টেন্সটো যদি আমি অ্যাসারটিভ কৰো কি হ'ব অ্যাসারটিভ কৰিলে হ'ব ইউ হ্যাভ Bought this. ठीक আছে এটা এ অ্যাসারটিভ সেন্টেন্সটো আমি কি কৰিব লাগিব প্যাসিভ কৰিব লাগিব গটিকে হ'ব this has আমি জানো have has থাকিলে আৰু গমে পাইছো এটো আমি প্ৰেজেন্ট পারফেক্টৰ সেন্টেন্স হয় আমাৰ have has been using of past participle of main verb এটো হৈ গ'ল ষ্ট্ৰাকচাৰ this has been bought by you ঠিক আছে এখন লাগে এতিয়া আমি কি কৰিব লাগিব এটা এই যোনটো সেন্টেন্স পালো প্যাসিভ সেন্টেন্স এই প্যাসিভ সেন্টেন্সটো তোমালোকে আকো ইন্টারোগেটিভ কৰি দিয়া ইন্টারোগেটিভ কৰিলে হ'ব হেজ আগলি আহি যাব হেজ দিস বিন bought by you ঠিক আছে এতিয়া আমি কি কৰিব লাগিব ওয়ার্ড এটা থাকি গল হোয়াই টু থাকি গল হয় নে নহয় এটা হোয়াই টু বাস লগাই দিয়া হৈ গল হোয়াই আনসারটো আমাৰ হবগে গৈ হোয়াই হ্যাজ দিস বিন বট বাই ইউ কোয়েশ্চন মার্ক ঠিক আছে মই আকো এবাৰ मैं आको एबार तुमालोक कैसा तुमालोक सुविधार बाबे जे जेतिया इंटरोगेटिव सेंटेंसर कथा तो आमी ऑलरेडी दुटा भिडियो आलोचना करिलु भालके साइ लबा तुमालोके जे एतिया आमी अकमान बेलेक अकमान आहिसु बिखेहे को चेंज नाय बस एता दुटा वर्ड बाही गयसे कबोलै बोले जेतिया सेंटेंस बुर डब्ल्यू एच रे आरंभ हबो इंटरोगेटिव सेंटेंस तेतिया तुमालोके की करिवो लागिवो पुन प्रथमे सेंटेंस तु आरंभनिर शब्द तु तुमालोके पाहरि जुवा তাৰ পিছত তোমালোকে সেন্টেন্সটো অ্যাসারটিভ লৈ লৈ যোৱা যিটো কাম তোমালোকে আন ইন্টারোগেটিভ সেন্টেন্সবোৰ চেঞ্জ কৰোতে কৰা অ্যাসারটিভ লৈ যোৱাৰ পিছত হে অ্যাসারটিভ সেন্টেন্সটো তোমালোকে প্যাসিভ কৰা আৰু হে প্যাসিভ সেন্টেন্সটো তোমালোকে আকৌ ইন্টারোগেটিভ কৰি দিয়া আৰু তাৰ পিছত যিটো ওয়ার্ড পাহৰি যাবলৈ কৈছিলোঁ হে পাহৰি যাবলৈ কোৱা ওয়ার্ডটো এতিয়া মনত পেলাই তাৰ সন্মুখত লিখি দিয়া তোমালোকৰ আনসারটো হৈ গল এটা কোৱেশ্চন আছিল why have you bought this আৰু ইয়াৰ আনসারটো হ'ব why has this been bought by you I think বুজি পাইছা তোমালোকে গটিকে এইটো ভিডিঅট আৰু আলোচনা নকৰো আজি আমি নতুন কথা দুটামান শিকিলো
আলোচনা কৰিলো তোমালোকৰ লগত আৰু অকমানে ইন্টাৰগেটিভ সেন্টেন্সৰ আৰু দুটামান কিবা কিবি কথা আছে আমি হেতু নেক্সট ভিডিঅত আমি আলোচনা কৰিম যে হুৰে ষ্টাৰ্ট হলি অকমান বেলেগ ধৰণৰ হয় একেদিনাখনে যদি বহুত কথা আলোচনা কৰা হয় মানে অকমান খিচিৰি নিচিনা হৈ যায় প্ৰবলেম হ'ব গতিকে মই আজিৰ কাৰণে ইমানখিনি কথাই আনিলো তোমালোকৰ বাবে নেক্সট ভিডিঅত আৰু ভয়েছৰ যিমানখিনি কথা আমাৰ খুবেই প্ৰয়োজনীয় যিখিনি আমাৰ পৰীক্ষাটো আহি থাকে সেই গোটেই কথাবোৰ লৈ আকৌ মই বহুত সোনকালে তোমালোকৰ ওচৰলৈ আহিম গতিকে পঢ়া শুনা কৰি থাকা ঘৰতে থেংক ইউ সো মাছ।